উত্তৰ প্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী আৰু দেশৰ প্ৰাক্তন প্ৰতিৰক্ষা মন্ত্ৰী মুলায়ম সিং যাদৱৰ মৃত্যুক লৈ এবাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ টুইট আহিছে আৰু দেশৰ বাবে অপূৰণীয় ক্ষতি বুলি অভিহিত কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই। এই মুহূৰ্তৰ এই বাতৰিটো আপোনালোকলৈ আগবঢ়াইছোঁ। মুলায়ম সিং যাদৱৰ মৃত্যুক লৈ শোক প্ৰকাশ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। মুলায়ম সিং যাদৱৰ মৃত্যু ভাৰতীয় ৰাজনীতিৰ বাবে বৃহৎ ক্ষতি বুলি অভিহিত কৰিলে ডক্টৰ শৰ্মাই। বহু দশক ধৰি তেওঁ বহু লোকৰ হৃদয়ত স্থান দখল কৰিছে, এয়া টুইটত মন্তব্য কৰিছে ডক্টৰ শৰ্মাই। তেওঁৰ মৃত্যুত মই কষ্ট পাইছোঁ। তেওঁৰ পৰিয়াল বন্ধু বৰ্গলৈ মোৰ সমবেদনা। ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ, উত্তৰ প্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী আৰু দেশৰ প্ৰাক্তন প্ৰতিৰক্ষা মন্ত্ৰী মুলায়ম সিং যাদৱৰ মৃত্যুত শোক প্ৰকাশ। আৰু ইয়াৰ টুইটত প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু দেশৰ ৰাজনীতিৰ বাবে অপূৰণীয় ক্ষতি বুলি অভিহিত মুলায়ম সিং যাদৱৰ মৃত্যুত।